মজা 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 হয় নেকি ঐ এপাহ ফুলেৰে মজা মজা গুড মৰ্ণিং আৰু তহঁতৰ গানকিটা শুনি বঢ়িয়া লাগিলে দেই মজা ধন্যবাদ ছাৰ বাৰু আজি তহঁতৰ কাৰণে মই বস্তু এটা আনিছো বস্তু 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 ছাৰ দেখাওকচোন কেনেকুৱা বস্তু এইটো বস্তু দেখাব নোৱাৰে তেনেহলে ছাৰ আপুনি মুখে কৈ দিয়ক অঁ বস্তুটো হৈছে আলু পিটিকা পিটিকিলে পিটিকিবি নিপিটিকিলে নিপিটিকিবি বস্তু আলু পিটিকা পিটিকিলে পিটিকিবি নিপিটিকিলে নিপিটিকিবি

কলি তই ভৱিষ্যতে পাৰিবি পাৰিবি বাৰু চানী তই মাত

তই দেখোন আৰু বেলেগ ধৰণে মাৰি দিলি আচ্ছা আচ্ছা হ'ব দে এইবিলাক সেইকাৰণে মই এই বস্তুটো উঠাই আনিলো মজা আছাৰ বাৰু তেনেহলে হৰি পতকে তই সপোনাৰ্থ কবি মাতি দে

যাই দিলে নহবা নহয় নহবা নহয় সেইবিলাক হৈছে দৰ্খাস্ত বস্তু আৰু এইটো হৈছে চমু টোকা সকলো বস্তু লিখাৰ বেলেগ বেলেগ নিয়ম থাকে গতিকে যত তত যি দি লগাই দিব নোৱাৰিবি হব দে হব দে নেক্সট টাইম আৰু এনেকুৱা ভুল নকৰিবি এবাৰ দে ঐ হৰি তই মাটি দা কবিতা ছাৰ আজি কালি মই ভৱিষ্যতৰ কথা ক'ব পাৰো ভৱিষ্যতৰ কথা ক'ব পাৰো এই তই আকৌ কৰ পৰা জন্ম হলি এটা ভৱিষ্যত বানি কোৱা ব্যক্তি হয় ছাৰ মই ভৱিষ্যতৰ কথা ক'ব পাৰো ভৱিষ্যত বানি কৰিব পাৰো এ তেল মাই ঢিগিব নে লাগে এনে হব দে মন মনে থাক তাৰ মানে ছাৰ আপোনাৰ বিশ্বাস হোৱা নাই ছাৰ আৰু এক বা 2 মিনিটৰ ভিতৰত আমাৰ ক্লাছটো হেক হৈ যাব গতিকে ছাৰ মই সঁচা কৈছো নে মিছা কৈছো আপুনি অনুমান কৰি চাওকচোন মই যে আপোনাক ক'লো ক্লাছটো একেবাৰে শেষত মই কবিতা মাতিম বুলি আৰু এতিয়া আপুনি মোক কবিতা মাতিব দিছে গতিকে এইটো গম পাই গৈছে এতিয়া এক দুই মিনিটৰ ভিতৰত ক্লাছটো চুটি হ'ব সেইটোৱে তাৰ ভৱিষ্যতবাণী এতিয়া বুজিছো ভৱিষ্যতবাণী কথা কয় হৰি দে মাতি দে হোহাত বা হাত আছে দুখন হাত সোঁহাতৰ দ্বাৰা আমি জানা সদায় খাওঁ ভাত হোঁ ভৰি বাওঁ ভৰি আছে দুটা ভৰি মই হৈছো ক্লাছৰ মাজত কলা চোলা পিন্ধা হৰি ঘৰতে আছো মই কেনেবাকে ভাবোঁ দেখিছিলো নেকি ভাও ৰাতিপুৱা সাতটা বাজিছেহে কনফাৰ্ম কনফাৰ্ম মই সপোনে দেখি আছিলো ভাল কোনেও শুনি নেপালে চাওক চোন চাওক বন্ধু অকল এনেকুৱা সপোনো দেখেনে বাৰু ক্লাছৰ মাজত বম ফুটি গৈছে ধুত্তৰিকা হ'ব দে হ'ব দে মই স্কুল যাওঁ স্কুল যাওঁ